মেট্রিক পরীক্ষার শিক্ষার্থীরা উত্তীর্ণ হবলৈ কি করিব লাগে শিক্ষার্থীয়ে? ল'ৰাটো পৰীক্ষা দিবলৈ বুলি এডমিট দিম বুলি কয়, পইচা ল'লে, পইচা লয়। এতিয়া আজি আহিব, কালি আহিব, কওঁতে কওঁতে থাকোঁতে থাকোঁতে এতিয়া কালি কালিলৈ পৰীক্ষা, আজিলৈকে এডমিট নাহিলে। এতিয়া কি হ'ব মোৰ ল'ৰা ছোৱালীৰ উপায়? ইমান কান্দিছে, ল'ৰাটো কান্দিছে, মাক বাপেক চবে কান্দি গৈছোঁ, কি হ'ব কি নহ'ব বুলি। আপোনাৰ ল'ৰা আছিল? মোৰ ল'ৰা আছিলে, ল'ৰাটো মই ছাগলী গৰু বেচি পিনে মই পইচা দিছিলোঁ, কিন্তু নাই। এতিয়া এডমিট নাহিলে আমি এতিয়া কি কৰিম? সেইমতেই টকা লৈ গ'ল শিক্ষক হেমন্ত পেগু আৰু বিমান পেগুৱে। স্কুলখনৰ নাম নৱালি অৱনৰী অৱনৰী আছিলে। তাৰ সেয়াৰপৰা হেডমাষ্টৰ এজনে আহিলে আৰু তাৰ লগত বিমান পেগু আহিছে। হেডমাষ্টৰ নামটো জানে নেকি? হেমন্ত পেগু। তাৰপিছত তাৰ লগত আকৌ বিমান পেগু, বিমান পেগু আহিছে যে আমাক বোলে তহঁতৰ ল'ৰা ছোৱালী ফেইল কৰিছে যদি আমি পাছ কৰাই দিম, আমাক এনেকৈ 10,000, 5,000, 15,000 দিব লাগে, আমি ডিভিজন দৌৰি পাছ কৰাই দিম, লেটাৰ দৌৰি, এনেকৈ বুলি কৈছে। তথাপিও এডমিট কাৰ্ড নাহিল শিক্ষাৰ্থীৰ। লখিমপুৰৰ জনজাতি হাইস্কুলৰ এইজন প্ৰধান শিক্ষক হেমন্ত পেগু। এখেতৰ লগতে বিমান পেগু নামৰ এজন শিক্ষকে বিগত কেইবাবছৰ ধৰি দৰিদ্ৰ পৰীক্ষাৰ্থীৰ এডমিট কাৰ্ডৰ নামত সংগ্ৰহ কৰি আহিছে ধন। অসহায় লোকসকলেও নিজৰ সন্তানৰ বাবে ঘৰৰ সম্পত্তি বিক্ৰী কৰি হ'লেও ধন আদায় কৰি আহিছে। বছৰ আমাৰ মোৰ বুলি ক'লে অহংকাৰ হয় বাৰু, আমাৰ ছোৱালীজনীও পইচা লৈছিলে 15,000 টকা নেকি, মানে মেট্ৰিক পৰীক্ষা দিম বুলি, মেট্ৰিক মানে পাছ কৰাই দিম বুলি, ডিভিজন অঁ ডিভিজন দি পেলে, গতিকে পৰীক্ষা দিয়াও নহ'ল। আমাৰ ছোৱালী আমাৰ পূব পুলবাৰী হাইস্কুলতে পৰীক্ষা দি পাছ হ'ল, আৰু এতিয়া আগন্তত যিবিলাক ল'ৰা ছোৱালী আছে সিহঁতে এতিয়া যদি পৰীক্ষা দিবলৈ নাপায় তেতিয়া এই ল'ৰা ছোৱালীকেইটাৰ গতি কি হ'ব? এইখিনি উপায়ুক্ত মহোদয়ে বিচাৰ কৰিব লাগে। পইচাখিনি কোনে নিছে? বিমান আৰু হেডমাষ্টৰ নাম হেমন্ত পেগু। হেমন্ত পেগু। ধন আদায় দিয়াৰ পাছতো এডমিট কাৰ্ড নাহিল ছাত্ৰ ছাত্ৰীৰ। মোবাইল ফোন অফ কৰি অন্তৰ্ধান শিক্ষকদ্বয়। এটা স্পষ্ট প্ৰমাণ পাইছোঁ আমাৰ ফুলবাৰী অঞ্চলৰে কিছুমান দুখীয়া অশিক্ষিত তথা একদম হোজা ব্যক্তিৰ ঘৰৰ পৰা 15,000, 10,000 এনেদৰে ছাত্ৰ ছাত্ৰীসকলৰ তেওঁলোকে মেট্ৰিক পৰীক্ষাৰ নামত এটা দুষ্ট চক্ৰই নৱালি অৱনৰী হাইস্কুলৰ প্ৰধান শিক্ষক হেমন্ত পেগুৰ নেতৃত্বত আৰু এজন আছে তাৰ সহযোগী বিমান পেগু, এই বিমান পেগু আৰু হেমন্ত পেগুৰ নেতৃত্বত যি দুখীয়া নিচলা লোকসকলক বিভিন্ন চল চাতুৰে তেওঁলোকে যি ধন ঘটাৰ প্ৰলোভন দিছে, মেট্ৰিক পৰীক্ষাত ফাৰ্ষ্ট ডিভিজন পোৱাৰ দিয়াৰ বাবে যি 15,000, 10,000 লাখ লাখ টকা সংগ্ৰহ কৰিছে, এই চক্ৰটোক অতি শীঘ্ৰে কৰায়ত্ব কৰিব লাগে আৰু এনেদৰে তেওঁলোকৰ লগত যিটো দুষ্ট চক্ৰ জড়িত আছে তেওঁলোকক পুলিয়ে পোখাই উৎখাত কৰিবলৈ আমি অসমীয়া যুৱ মঞ্চ লখিমপুৰ জিলা সমিতিৰ তৰফৰ পৰা দাবী জনাইছোঁ। আৰু লগতে আমি এই বিষয় সম্পৰ্কে আজি আমি মাননীয় উপায়ুক্ত মহোদয়ক এখন স্মাৰকপত্ৰ প্ৰদান কৰিম, লগতে আমি আমাৰ আৰক্ষী অধীক্ষক মহোদয়কো আমি এই বিষয়ে অৱগত কৰিম। এই দুষ্ট চক্ৰৰ লগত যিখিনি জড়িত হৈ আছে সকলোকে মানে গ্ৰেপ্তাৰ কৰিব লাগে আৰু কঠোৰৰ পৰা কঠোৰতম শাস্তি দিব লাগে, যিহেতুকে গাঁৱৰ এই আমাৰ এই গাঁও অঞ্চলৰ গ্ৰাম্যাঞ্চলৰ এই অতি নজনা নুশুনা এই ব্যক্তিসকলক প্ৰলোভন দি যি ধন আত্মসাত কৰিছে এই ধন তেওঁলোকক ঘূৰাই পাব লাগে। স্থানীয় লোকে জানিবলৈ দিয়া মতে বিগত কেইবাবছৰ ধৰি এই দুজন শিক্ষকে ধন সংগ্ৰহ কৰি আহিছে দুখীয়া লোকৰ পৰা। দুই এজন শিক্ষার্থীরে এডমিট কার্ড নাপায় আত্মহত্যার চেষ্টা চলার কথাও পোহর আহিছে। শিক্ষক হেমন্ত পেগু আৰু বিমান পেগুর এনে কাণ্ডত অতিষ্ঠ হৈ ছাত্র ছাত্রীর অভিভাৱক আৰু অসমীয়া যুব মঞ্চই লখিমপুৰ জিলা উপায়ুক্ত আৰু আৰক্ষীৰ ওচৰত গোচর রুজু করে। শিক্ষকতার বৃত্তিত নিয়োজিত থাকি কেইটামান টকার লোভত ছাত্র ছাত্রীর ভবিষ্যৎ অন্ধকারলৈ নমাই অনা এনেবোৰ শিক্ষকৰ নাকি লাগিবনে সেয়া হব লক্ষণীয়। লখিমপুৰৰ পৰা গিৰিশ বৰুৱাৰ প্ৰতিবেদন, এনিটাইম 24।